আৰু বহুত আনন্দিত আৰু সঁচাকে মনৰ পৰা বিশেষকৈ আমাৰ জেপি নেতা ডাঙৰীয়া, আমাৰ প্ৰধানমন্ত্ৰী, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আমাৰ অসমৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ বিজেপিৰ সভাপতি, ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, আমাৰ বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া প্ৰমুখ্যে আমাৰ সকলো ইয়াত যি বিটিআৰ অঞ্চলত যিমান এম এল এসকল আছিল, বিধায়কসকল আছিল, সকলোকে মনৰ পৰা, অন্তৰৰ পৰা আৰু লগতে গোটেই ভাৰতবৰ্ষত যিসকলে আমাৰ দ্ৰৌপদী মুৰ্মুৰ হৈ তেখেতসকলে নিৰ্বাচন বা ইলেকশ্যন বা তেখেতক ছাপোৰ্ট দিছে, সমৰ্থন দিছে, সকলোকে আমাৰ অন্তৰৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিব পচিবল বিষয়ক আপোনালোকে পচিবল কৰি পেলাইছে। আৰু সঁচাকৈ এইটো আমাৰ কাৰণে এটা ঐতিহাসিক দিন, এটা হিষ্টৰিক ডে আমাৰ কাৰণে, যে ভাৰতবৰ্ষত কেতিয়াও তেনেকুৱা হোৱা নাই, কোনো চৰকাৰে, কোনো ৰাজনৈতিক দলে এনেকুৱা ধৰণৰ পদক্ষেপ লোৱা নাই। কিন্তু আমি নথৌ আনন্দিত আৰু উৎফুল্লিত যে আজিৰ তাৰিখত আমি চাবলৈ পালোঁ যে ভাৰতবৰ্ষৰ মানে 15th মানে প্ৰেচিডেণ্ট বা ৰাষ্ট্ৰপতি, যিটো আমি ভাৰতবৰ্ষৰ প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া, আমি এটা মানে ট্ৰাইবেল জনগোষ্ঠীৰ পৰা বা আদিবাসী জনগোষ্ঠীৰ পৰা পাবলৈ আমি যে সক্ষম হ'লোঁ, সঁচাকৈ এটা গৌৰৱৰ কথা। আৰু এইখন দেশ বা এইখন চৰকাৰ, এই দেশৰ চৰকাৰ যে সঁচাকৈ সকলোকে সমান মানে এটা ইম্পৰ্টেঞ্চ দিছে, গুৰুত্ব দিছে, আৰু সঁচাকৈ যে ইয়াত জাষ্টিছ আছে, ইয়াত যে ইকুৱেলিটিৰ কথা যিটো কোৱা হয়, সেইটো প্ৰেক্টিকেল ৰূপত যে সঁচাকৈ এইখন চৰকাৰে সঁচাকৈ সেইটো এনচিয়'ৰ কৰি আছে, সেইখন কথা আজি মানে স্পষ্টভাৱে জল জল পট পট হৈ গ'ল যে এনেকুৱা ভাল চৰকাৰ আমি আগত কেতিয়াও দেখা নাই আৰু ভৱিষ্যতত কি হ'ব নাজানো, কিন্তু বৰ্তমানৰ যি চৰকাৰ তেখেতক আমি সঁচাকৈয়ে মন অন্তৰৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। ইয়াৰ প্ৰমোদ বড়ো ডাঙৰীয়া, গতিকে এইবাৰ প্ৰথমবাৰৰ কাৰণে মই মনত বেছিকৈ আনন্দিত হৈছোঁ যে ৰাইজৰ হৈ প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতিৰ প্ৰাৰ্থী এজনক ভোট দিব পাৰিছোঁ। এইটো বৰ আনন্দৰ কথা। এই আনন্দটো যাতে আমি ৰাইজক অলপ বিলাই দিব পাৰোঁ, ৰাইজক যাতে আমি জনাই দিব পাৰোঁ যে ভাৰতবৰ্ষৰ এতিয়া জাতি গোষ্ঠীৰ বা কোনো ধৰ্মাৱলম্বীৰ তেনেকুৱা ভেদাভেদ নাই, এইটোৱে প্ৰমাণ কৰিছে। গতিকে আমি আশাবাদী নিশ্চয় ভাৰতবৰ্ষত যদি তেনেকুৱাকৈ তেনেকুৱা ধৰণৰ আমাৰ চিন্তা ধাৰণা যদি থাকে, নিশ্চয় ভাৰতৰ বিভিন্ন জাতি জনগোষ্ঠী ৰমিল মেলে একেলগে আমি ভাৰতৰ গৌৰৱৰ কাৰণে আমি কাম কৰিব পাৰিম বা আমি আমাৰ দেশটো উন্নতি পথলৈ লৈ যাব পাৰিম। গতিকে এই সন্ধিকণত মই আকৌ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াকে মই থেংকছ দিছোঁ, এনেকৈ যাতে প্ৰত্যেক বাৰতে ভালকৈ চালি জাৰি চাই আমাৰ সব জাতি জনগোষ্ঠী একেলগে লৈ গৈ আমাৰ ভাৰতৰ উন্নতিৰ কাৰণে যাতে কামটো সদায় কৰে বা চিন্তা কৰে, এইটো আমি কামনা কৰিছোঁ। আৰু আমাৰ আশা আছে নিশ্চয় ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদীজীৰ যিটো চিন্তা ধাৰণা, এইটো সকলোৰ কাৰণে সমভাৱ বা সমান বুলি মই ভাবোঁ। যেনেকৈ এটা আনন্দ জাগিছে যিটো মুখেৰে ক'ব নোৱাৰি, কাৰণ আমি ভাৰতবৰ্ষ 75 বছৰ স্বাধীন হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ কাৰণে এইবাৰ অকল আদিবাসী নহয়, এছ টি জনগোষ্ঠী হিচাপে আমি পাবলৈ সক্ষম হৈছোঁ। আৰু এইটো এটা প্ৰমাণ কৰিছে নিশ্চয়কৈ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই, নৰেন্দ্ৰ মোদীজীয়ে যে পিছপৰা আমাৰ সাধাৰণ লোককো যে এটা ডাঙৰ ভাৰতবৰ্ষৰ নিচিনা প্ৰথম নাগৰিক হিচাপে পদবীজি উঠাই লৈ যাব পাৰে বা চান্স দিব পাৰে, এইটো বহুত ডাঙৰ কথা। তাৰ কাৰণে বিজেপিৰ আমাৰ কেন্দ্ৰীয় সমিতিৰ নাড্ডাজীকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, অমিত শ্বাহ যি আছে তেওঁকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰপিছত আমাৰ অসমৰ হৈ সন্মানীয় আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱক আমি এইবাৰ বহুত মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ।